আসসালামু আলাইকুম, নমস্কার, আমি শাহিদ, আপুনি চাইছে দ্য ইউনিক অসমীয়া। গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত যিটো পি জি এণ্ট্ৰেন্স এক্সাম হ'ল, সেই এণ্ট্ৰেন্স এক্সাম যদি আপুনি দিছে তেতিয়াহ'লে আপোনাৰ মনত এটা প্ৰশ্ন নিশ্চয় উদয় হ'ব যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ বাহিৰেও কোন কোন কলেজত পলিটিকেল চায়েন্স মেজৰ লৈ মাষ্টাৰ ডিগ্ৰী পঢ়িব পাৰি, অৰ্থাৎ পলিটিকেল চায়েন্সত এম এ ডিগ্ৰী ল'ব পাৰি। গতিকে সেই প্ৰশ্নসমূহৰ উত্তৰ দিবলৈ মই আজিৰ এইটো ভিডিঅ'ত বনাইছোঁ। আৰু আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক জনাম যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ কোনকেইটা এফিলিয়েটেড কলেজ আছে য'ত নেকি পলিটিকেল চায়েন্সত মাষ্টাৰ ডিগ্ৰী কৰিব পৰা যায়। গতিকে ভিডিঅ'টো আৰম্ভ কৰোঁতে মই আপোনালোকক অনুৰোধ জনাম, যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক, যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক চাব পাৰে। এতিয়া হওক, কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো প্ৰথমতে আপোনালোকক সেই লিষ্টবিলাক দেখুৱাম যে কোনকেইখন কলেজত পলিটিকেল চায়েন্সত পি জি কৰিব পাৰি। প্ৰথমখন কলেজ হ'ল বৰনগৰ কলেজ। বৰনগৰ কলেজ বৰপেটা জিলাৰ সৰ্বভোগত অৱস্থিত। হোষ্টেল ফেচিলিটি নাই, কণ্টেক্ট নাম্বাৰ দেখা পাইছে, ইমেইল আইডি দেখা পাইছে, ৱেবছাইটো দেখা পাইছে, আৰু ইয়াতে পলিটিকেল চায়েন্সত 20টা ছিট আছে, অৰ্থাৎ 20টা ছিটত আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰ পিছৰ কলেজখন হ'ল পাণ্ডু কলেজ, গুৱাহাটীত অৱস্থিত এখন আগশাৰীৰ মহাবিদ্যালয়। কণ্টেক্ট নাম্বাৰ, ইমেইল, ৱেবছাইট দেখা পাইছে। ইয়াতে পলিটিকেল চায়েন্সত টোটেল ছিট আছে 20টা, অৰ্থাৎ পলিটিকেল চায়েন্সত এম এ কৰিবলৈ 20টা ছিট পাব। তাৰপিছত পশ্চিম গুৱাহাটী মহাবিদ্যালয়, ধাৰাপুৰত অৱস্থিত এখন আগশাৰীৰ কলেজ। এই পশ্চিম গুৱাহাটী মহাবিদ্যালয়ত আপোনালোকে পলিটিকেল চায়েন্সত মাষ্টাৰ ডিগ্ৰী কৰিব পাৰিব। ইয়াতে টোটেল ছিট আছে 20। আপোনালোকে কণ্টেক্ট নাম্বাৰ, ইমেইল আইডি, ৱেবছাইট লৈ ল'ব ইয়াৰ পৰা। আৰু এখন কলেজ হ'ল সুৰেণ দাস কলেজ, হাজোত অৱস্থিত। এই সুৰেণ দাস কলেজত পলিটিকেল চায়েন্সত এম এ কৰিবলৈ টোটেল ছিট আছে 20। গতিকে যিসকলে পলিটিকেল চায়েন্সত এম এ কৰিম বুলি ভাবিছে তেওঁলোকে এপ্লাই কৰিব পাৰে। চ' এই চাৰিখন কলেজতেই পলিটিকেল চায়েন্সত মাষ্টাৰ ডিগ্ৰী লৈ এম এ কৰিব পাৰি গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত। আপোনালোকে হয়তো বেলেগ বিশ্ববিদ্যালয়ৰ অধীনত আৰু কলেজ পাব, কিন্তু এই চাৰিখনেই হ'ল গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত থকা কলেজ য'ত নেকি আপোনালোকে পলিটিকেল চায়েন্সত এম এ কৰিব পাৰে। মই আকৌ কৈছোঁ, সুৰেণ দাস কলেজ টোটেল ছিট আছে 20 পলিটিকেল চায়েন্সত, পশ্চিম গুৱাহাটী মহাবিদ্যালয় পলিটিকেল চায়েন্সত টোটেল ছিট আছে 20, পাণ্ডু কলেজ পলিটিকেল চায়েন্সত এম এ কৰিবলৈ টোটেল ছিট আছে 20, আৰু বৰনগৰ কলেজত পলিটিকেল চায়েন্স মেজৰ লৈ এম এ কৰিব বিচাৰিলে টোটেল ছিট পাব 20। চ' এই চাৰিখন কলেজতে আপোনালোকে পলিটিকেল চায়েন্সত এম এ কৰিব পাৰে। চ' আজিৰ ভিডিঅ'টো ইমানেই, ভিডিঅ'টো আশা কৰোঁ ভাল পাইছে। যদি ভিডিঅ'টো ভাল পাইছে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক, যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। জয় অসম, জয় হিন্দ।